নমস্কাৰ মই সজয়তনে সকলোকে হেজে টিউটৰিয়েল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ যোৱা ৰাতি অৰ্থাৎ 11 অক্টোবৰ তাৰিখে ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ পৰা এখন নটিচ জাৰি কৰা হৈছে 5550টা কেণ্ডিডেটসকলৰ কাৰণে কোনসকল পাৰ্টি সেই ডকুমেণ্টছখিনি ফুলফিল কৰিব লাগিব সেইখিনি জনাম আৰু তাৰ লগতে আমাৰ যিহেতু এই নটিচখন বেটাৰমেণ্টৰ লগত জড়িত হৈ আছে আমাৰ এডভাৰটাইজত বেটাৰমেণ্টৰ বিষয়ে কি লিখা আছিলে সেইখিনি কৈছাম প্ৰথমতে আমি ইংৰাজী নটিচখনকে আমি অসমীয়াত চাব বিচাৰিছোঁ যাতে সকলোৱে সহজভাৱে বুজি লয় এইটো আছিলে এই নটিচখনত কোৱা হৈছে যে যিসকলে 2023 চনৰ 26 ডিচেম্বৰত দিয়া বিজ্ঞাপনসমূহ ফুলফিল কৰিছিলে আৰু যিসকলৰ নাম মেধাৰ তালিকাত অৰ্থাৎ মেৰিট লিষ্টত সন্নিৱিষ্ট হৈ আছে একেদখলৰ নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ ফুলফিল কৰিবৰ কাৰণে বা চূড়ান্ত কৰাৰ কাৰণে একেদখলক সেই ৱেবছাইটটোত ইয়াতে এই ৱেবছাইটটোত তলত মেনশ্যন কৰা ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব কি দিয়া আছে আপোনালোকৰ ইয়াতে আছে এডমিট কাৰ্ডত দেখুওৱা অনুসৰি হায়াৰ ছেকেণ্ডাৰী স্কুল লিভিং চাৰ্টিফিকেট অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো আপলোড কৰিব লাগিব ইন দ্য এডমিট কাৰ্ড ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইবিলাক এডমিট কাৰ্ডটোৰ লগত দিব লাগিব অপশ্যন ওলাবই চাগে তাত তাৰপিছতে এনৰমেণ্ট নাম্বাৰ ইয়াতে বেটাৰমেণ্টৰ কথাটো হু হেভ ছাবমিটেড বেটাৰমেণ্ট ডিটেইলছ যিসকলে বেটাৰমেণ্ট চাৰ্টিফিকেট দি পেলাই আপলোড দিছে বা আবেদন কৰিছিলে একেদখলে কাৰণে এইটো যিসকল বেটাৰমেণ্ট চাৰ্টিফিকেট দি আপলোড কৰা নাই দিয়া নাই একেদখলে বেটাৰমেণ্ট চাৰ্টিফিকেট আপলোড কৰিব নালাগে যিসকলে আপলোড কৰিছিলে একেদখলে দিব লাগে ইয়াতে বেটাৰমেণ্টৰ ক্ষেত্ৰত মেনশ্যন কৰা আছে ইয়াতে আমাৰ এনেকুৱা বহুত পাৰ্টি আছে 2-3 বাৰ বেটাৰমেণ্ট দিয়ে এই 2-3 বাৰ দিওঁতে আমি 1 2 3 আমি সেই ছেকেণ্ড বেটাৰমেণ্টটো দিব নোৱাৰোঁ আমাৰ একৰ্ডিং টু গাইডলাইন আমি ফাৰ্ষ্ট বেটাৰমেণ্টৰ মাৰ্কশ্বিট বা চাৰ্টিফিকেটটোৱে দিব পাৰিম ঠিক আছে ছেকেণ্ড আৰু থাৰ্ড এইটো অপশ্যনেই নোলাব আৰু এইটো একচেপ্ট নকৰে কাৰণ অলৰেডি মেনশ্যন কৰা আছে ফাৰ্ষ্ট বেটাৰমেণ্ট আৰু ইয়াতে লিখা আছে দেই ৰেচপেক্ট অফ এৰিটেজ ছিনিয়ৰ ছেকেণ্ডাৰী ইকুইভেলেণ্ট উইথ কনচিডাৰ অনলি ইন দ্য ছেম আৰু ছেম ছাবজেক্টত একেদখলৰ বেটাৰমেণ্ট হ'ব লাগিব এইটো পুনৰীকৰণ কৰা হ'ব চাগে ছেম ছাবজেক্ট হ'ব লাগিব এইখিনিকে একচেপ্ট কৰা হ'ব আৰু ফাৰ্ষ্ট বেটাৰমেণ্টৰ এক্সামিনেশ্যনৰ মাৰ্কশ্বিটটোৱে তোমাৰ এপ্ৰুভ কৰিব আদাৰৱাইজ বাকীখিনি একচেপ্ট নকৰিব চাগে এইটো আছিলে তাৰ পাছতে আহিলে বেটাৰমেণ্টৰ কথাটো ক'লোঁ আৰু তাৰপিছতে উত্তীৰ্ণ হোৱা বছৰ হাইস্কুল অৰ্থাৎ মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডাৰী উত্তীৰ্ণ হোৱা বছৰটো আপোনালোকে মেনশ্যন কৰিব লাগিব ইয়াতে এনেধৰণে মেনশ্যন কৰিব লাগিব ইয়াতে তাৰপিছতে ইয়াৰ অফ পাছিং হ'ল পাছিংটো আৰু ছেশ্যনটো কেতিয়া কি কৰি হৈছিলে কমপ্লিট ইয়াতে চনটো মেনশ্যন কৰিব পাৰিব ইয়াতে আপোনালোকে চনটো কি কৰিব পাৰিব মেনশ্যন কোনটো বছৰত পাছ কৰিছে এইটো এক্সাম্পল হিচাপে এনেকৈ দিব কৈছে ছাপ'জ কোনোবাই 2011-12 দিয়ে নহয় এনেকৈ দিব পাৰিব 2011-12 এইটো ছেশ্যনত দিলে এনেকৈ আধাৰ নাম্বাৰ দিব লাগিব এবাৰ আধাৰ নাম্বাৰ বিচাৰিছে আধাৰ নাম্বাৰটো কিয় বিচাৰিছে আধাৰ নাম্বাৰটো দিলে মানে গোটেইখিনি গম পাব কোনে ক'তটোত মাল্টিপুল চিলেক্ট হৈ আছে বা গেজেট PGT এনেকৈ গোটেইখিনি LPUPত বৰ্ড চিলেক্টেড হৈ আছে নেকি এই ডিটেইলছখিনি গম পাব আধাৰ নাম্বাৰ দিব দিছে তাৰপিছত ৰোল নাম্বাৰ দিব দিছে হাইস্কুল লিভিং চাৰ্টিফিকেটৰ এইখিনি আছিলে আপোনালোকে সেইখিনি অনলাইন কৰিব লাগিব বা ছাবমিট কৰিব লাগিব কালিৰ পৰা চলিছে মিডনাইট আজি আৰু তোমাৰ কাইলৈ 11 অক্টোবৰৰ পৰা যিহেতু আজি 12 তাৰিখ হ'ল 13 তাৰিখে আপোনালোকে সেই ডকুমেণ্টছখিনি ফুলফিল কৰিব লাগিব বহুতেই সুধি আছিলে যে এই ডকুমেণ্টছটো বা নটিচটো কিয়ৰ লগত জড়িত আই থিংক ডেট ইজ ক্লিয়াৰ এইটো 5550 লগত আছিলে আৰু এইটো বেটাৰমেণ্টটো ফাৰ্ষ্ট বেটাৰমেণ্ট আপলোড কৰিব আৰু যিসকলৰ ছেকেণ্ড বেটাৰমেণ্ট দিছে সেইখিনি আই থিংক এপ্ৰুভ নকৰিব কাৰণ ফাৰ্ষ্ট বেটাৰমেণ্ট যিসকলে দি পেলাই এপ্লাই কৰিছে ফাৰ্ষ্ট বেটাৰমেণ্টৰ তোমাৰ নাম্বাৰখিনিকে কাউণ্ট কৰিছে বহুতে এনেকুৱা কৰিছে ফাৰ্ষ্ট বেটাৰমেণ্টো দিছে ছেকেণ্ড বেটাৰমেণ্টো দিছে ফাৰ্ষ্ট বেটাৰমেণ্টৰ নাম্বাৰ কাউণ্ট কৰি পেলাইহে কি কৰিছে এই মেৰিট লিষ্টটো বনোৱা হৈছে ফাৰ্ষ্ট বেটাৰমেণ্টটো আপলোড কৰিব আৰু সকলোকে এটা ৰিকুৱেষ্ট কাৰণ মই ভিডিঅ' বনাই থাকোঁ এইটো সময়ত ফোন আহিলে মানে ভিডিঅ'টো কাট খাই যায় মই আপোনালোকক যেতিয়া নাম্বাৰ দিছিলোঁ তেতিয়াই কৈছিলোঁ যে ফোন নকৰিব প্লিজ কাইণ্ডলি কোনেও ফোন নকৰিব জাষ্ট আপোনালোকে হোৱাটছআপ কৰিব ডেফিনেটলি হোৱাটছআপত মই লেট হ'লেও ৰিপ্লাই দিম বুলি কৈছিলোঁ হোৱাটছআপ কৰিব মই কাৰণ কাৰো ফোন ৰেছপণ্ড নকৰোঁ কাৰণ
ভিডিঅ' বনায় ভিডিঅ'টো যদি 10 মিনিটৰ হয় যেতিয়া 8 মিনিটমান বনায় তেতিয়া ফোনটো আহিলে মানে এই 8 মিনিট টাইমটো এনেই মোৰ গুচি যায় চ' সকলোকে ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে যিমান পাৰে টেক্সট কৰিব কিন্তু ফোন নকৰিব চ' এইটো আছিলে আপোনালোকৰ চাগে ক্লিয়াৰ হৈছে চ' এইটো কৰিব আপোনালোকে আজিৰ ভিতৰতে ডকুমেণ্টছখিনি ছাবমিট কৰক থেংক ইউ ছ' মাছ আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু পৰৱৰ্তী সময়ত আমি ADRE গ্ৰেড 3 আছাম পুলিচ আৰু অন্যান্য ডিপাৰ্টমেণ্টত অভাৰলেপিং হৈ থকা বা অন্যান্য ডিপাৰ্টমেণ্টত চিলেক্টেড হোৱা কেণ্ডিডেটসকলক যাতে আমি LP UPৰ পৰা উইথড্ৰ কৰাব পাৰোঁ তাৰ কাৰণে এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াম